ভিউৱাৰ্স নমস্কাৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আশা কৰো সকলো ভালে কুশলে আছে আজি মই বনাবলৈ লৈছো কঁঠালৰ এটা ৰেচিপি বনাবলৈ একেবাৰে সহজ আৰু সময়ও কম লাগে এই পিঠাটো বনাবলৈ তেনেহলে আহক আজি এই ৰেচিপিটো বনাবলৈ ষ্টাৰ্ট কৰো প্ৰথমে মই পকা কঁঠালৰ ফুট অলপ মই ধুনিয়াকৈ এৰুৱাই ললো তাৰ পাছত গুটিখিনি এটা এটাকৈ এৰুৱাই গুটে কঁঠালৰ ফুটখিনি মই মিক্সিত গ্ৰাইণ্ড কৰি লম মিক্সি নহলেও আপোনালোকে চালনীটো হাতে ধুনিয়াকৈ পিহি ল'ব পাৰিব আপোনালোকে এটা কথা মন কৰিব যাতে কঁঠালটো বেছিকৈ পকা হলে ভাল হয় তেতিয়া পিঠাখন খাবলৈ আৰু বেছি সোৱাদ হয় এতিয়া মই কঁঠালখিনি মিক্সিত গ্ৰাইণ্ড কৰি লওঁ এয়া মই কঁঠালখিনি ধুনিয়াকৈ গ্ৰাইণ্ড কৰি ললো আৰু এই ধৰণৰ থুপথুপিয়া হ'ব আৰু এতিয়া মই এটা চিচাৰ বাটিত উলিয়াই লওঁ তাৰ পাছত মই এখন কাঁহীত 5 হেতামান কেঁচা পিঠাগুৰি মই লৈ লৈছো মই পিঠাগুৰিখিনি মই মিক্সিত গুৰি কৰি ললো আপোনালোকে ঢেকিটো ধুনিয়াকৈ খুন্দি ল'ব পাৰে মই 5টা বা 6টা পিঠা বনাম তাৰ হিচাপত মই পিঠাগুৰি লৈ লৈছো তাতে মই নিমখ অকণমান দি দিছো আৰু মই 1 চামুচ ঘিউ তাতে মই দি দিছো এতিয়া মই তাতে চেনি গুৰি 3 চামুচ বা 4 চামুচ দি দিম আপোনালোকে গোটা চেনিও দিব পাৰে তাৰ পাছত মই এতিয়া কঁঠালৰ গুৰিখিনি এবাৰ ভালদৰে ফেটি লৈছো কাৰণ ডাঠ হৈ থাকে আৰু এতিয়া মই সেই পিঠাগুৰিখিনিত অলপ অলপকৈ দি মই ধুনিয়াকৈ আটা মৰাৰ ধৰণে মাৰি লম আপোনালোকে একেবাৰে সৰহকৈ কঁঠালৰ গুৰিখিনি দি মিক্স নকৰিব কাৰণ একেবাৰে পনীয়া হৈ যাব পাৰে সেইবাবে অলপ অলপকৈ দি এনেদৰে সানি ল'ব আমি যি ধৰণে ঘিলা পিঠা বনাও সেই হিচাপতে আপোনালোকে মিশ্ৰণটো বনাই ল'ব বেছি পনীয়াও নকৰিব আৰু বেছি ডাঠো কৰি নল'ব মই ঠিক এই ধৰণে অকমানকৈ কঁঠালৰ গুৰিখিনি খানি ধুনিয়াকৈ মই বনাই ল'ম আৰু মই 5খন বা 6খন বনাম তাৰ হিচাপতহে মই বনাই লৈছো এতিয়া ইয়া মিশ্ৰণটো ধুনিয়াকৈ মোৰ হৈ গৈছে মই কলপাত কেইখনমান পিচ এইদৰে কাটি লৈছো ভীমকলৰ পাত হলে বেছি ভাল হয় কাৰণ ভীমকলৰ পাতখিনি সোনকালে ফাটি নাযায় মই অলপমান পাত কেইখন জুইত অলপ লেৰিলাই লৈছো তেতিয়া মেৰিয়াবলৈ সুবিধা হয় আপোনালোকে ৰ'দটো ধুনিয়াকৈ অলপ শুকুৱাই ল'ব পাৰে আৰু মই সেই মিশ্ৰণখিনিৰ পৰা এটা লাৰু এই ধৰণে মই ধুনিয়াকৈ বনাই লৈছো আৰু এতিয়া পাতখনৰ মাজতে মই দি লৈছো যাতে পাতখন মেৰিয়াই ল'বলৈ সুবিধা হয় আৰু মই দুই সাইডে এটা ভাঁজ কৰি দিম আৰু সেই মিশ্ৰণটো একেবাৰে মাজত দিব আপোনালোকে তেতিয়া মেৰিয়াবলৈ সুবিধা হয় তাৰ পাছত এডাল বেলনা মাৰি লৈ লাহে লাহে ওপৰত এবাৰ বেলি দিব আপোনালোকে লাহে লাহে বেলি দিব যাতে পাতখন ফাটি নাযায় বেলি হোৱাৰ পাছত আপোনালোকে তলৰ সাইডটো আৰু ওপৰৰ আগটো ধুনিয়াকৈ মেৰিয়াই ল'ব ঠিক এইদৰে মই ভিডিঅ'ত দেখুওৱা ধৰণে এই ধৰণে আপোনালোকে বনাব ঠিক তেনেদৰে মই আৰু এটা আপোনালোকক বনাই দেখাই দিছো এয়া মই আপোনালোকক দুটা বনাই দেখাই দিলো ঠিক সেইদৰে মই আৰু কেইটামান বনাও আৰু মই এনেকৈয়ে এইগিখন মই ধুনিয়াকৈ বনাই ললো গেছত মই পেন এখন গৰম কৰি থৈছিলো আৰু মই ইয়াতে এখন দি দিছো আৰু তাৰ পাছত মই খাপৰ মাৰি থৈ দিম গেছৰ জুইটো আপোনালোকে সদায় মিডিয়ামত ৰাখিব তাৰ পাছত 15 বা 20 সেকেন্ডৰ পাছত এবাৰ লুটিয়াই দিব এয়া মই 15 সেকেন্ডৰ পাছত এবাৰ লুটিয়াই দিছো
লুটিয়াই আকৌ এবাৰ মই ঢাকি দিম যাতে তলৰ সাইডটো সিজি যায় ধুনীয়াকৈ। পাতখন আপোনালোকে পুৰা যোৱা দেখিলে আপোনালোকে গম পাব যে পিঠাখন ধুনীয়াকৈ সিজি গৈছে আৰু এয়া মোৰ এটা পিঠা ধুনীয়াকৈ হৈ গ'ল। ঠিক তেনেদৰে মই আকৌ কেইটামান আপোনালোকক বনাই দেখাই দিছো। মই পোনপ্ৰথমে বনোৱাখন আপোনালোকক এয়া মই খুলি দেখাইছোঁ আৰু পাতখন পুৰি যোৱাৰ লগে লগে গোন্ধটো বৰ ধুনীয়াকৈ ওলায় আৰু এয়া মই খুলি দেখাইছোঁ ধুনীয়াকৈ এটা পিঠা মোৰ হৈ গৈছে। আৰু আপোনালোকে যদি গৰমে গৰমে খায় তেতিয়াও খুব ভাল লাগে আৰু যদি থবলৈও বিচাৰে বেছিকৈ বনাই তেনেহ'লে আপোনালোকে ফ্ৰিজত ভৰাই থ'লেও বহুত দিনলৈকে আপোনালোকে খাই থাকিব পাৰিব। ঠিক তেনেদৰে মই আকৌ এখন খুলি দেখাইছোঁ। যদি কঁঠালটো বেছি পকা আৰু কঁঠালটো মিঠা হয় তেনেহ'লে পিঠাকেইখন খাবলৈ খুব সোৱাদ হয়। আৰু এই কলপাতত দিয়া কঁঠালৰ পিঠা আপোনালোকে গৰম চাহ নহ'লে গৰম গাখীৰৰ লগতো খাব পাৰি। আজি এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে জনাব। যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ধন্যবাদ।